So আমি আজি T from Assam chapter to line by line explanation কৰিম আৰু লগতে চাম কোৰ পৰা MCQ আৰু short question অহাৰ বা long question অহাৰ chance আছে so firstতে যদি আমি starting line to চাওঁ তেন্তে ইয়াতে কৈছে যে প্ৰাঞ্জল এজন youngster হয় আসামৰ পৰা যোনে দিল্লীৰ এখন স্কুলত পঢ়ি আছে আৰু তাৰ ক্লাছমেট দিল্লী স্কুলখনৰ তাৰ ক্লাছমেট এজনৰ নাম দিছে ৰাজবীৰ so ইয়াত তোমালোকৰ ৰাজবীৰ আৰু প্ৰাঞ্জলৰ ওপৰত MCQ আহিব পাৰে যে প্ৰাঞ্জল কৰ হয় ৰাজবীৰ কোন ঠাইৰ হয় so Pranjal is basically from Assam and Rajbir is from Delhi and they are both classmate okay তো তাৰ পিছত কৈছে যে প্ৰাঞ্জলৰ দেউতাকে এখন টি গাৰ্ডেনৰ মেনেজাৰ হয় আপাৰ আসামত আৰু প্ৰাঞ্জলে ৰাজবীৰক ইনভাইট কৰিছিলে আসাম ভিজিট কৰিবলৈ সামাৰ ভেকেশনত সো হেতু ওপৰতে গোটেই ষ্টৰীটো আমি পঢ়িব লাগিব এতিয়া আমি ষ্টৰীটো পিনে আগবঢ়িম সো ফাৰ্স্ট লাইনত কৈছে চাই গৰম চাই এ ভেন্ডৰ কল্ড আউট ইন এ হাই পিটছ ভইচ সো চাই গৰম চাই বুলি এজন ভেন্ডৰে বহুত জোৰকে মানে আৱাজটো ডাঙৰ কৰি চিঞৰি আছিল সো ইয়াত ভেন্ডৰৰ মিনিং হৈ গৈছে এ পাৰসন দ্যাট ইজ selling something কোনোবা মানুহ এজনে যে কোনো বস্তু এটা যে বেছি আছে হেজনক ইয়াত ভেন্ডৰ বুলি কোৱা হৈছে সো তেওঁ চিঞৰি আছিল হি কেম আপ টু देयर উইন্ডো এণ্ড আস্কড চাই সাহাব সো যোনজন মানুহে চাহ বেছি আছিলে সেই চাহ বেচা মানুহজনে ট্ৰেইনৰ উইন্ডোখনৰ ওচৰত আহি সুধিলে যে আপোনাক লোকক চাহ লাগিব নেকি গিভ আস 2 কাপস প্ৰাঞ্জল সেড আৰু প্ৰাঞ্জলে ক'লে যে আমাক 2 কাপ দিয়ক সো ইয়াতে তোমালোকৰ ভেন্ডৰৰ মিনিংটো সুধিব পাৰে আৰু এটো কেতিয়াবা MCQ থৈ দিব পাৰে গিভ আস 2 কাপ হু সেড দিস সো এটো কথা প্ৰাঞ্জলে কৈছিলে মনত ৰাখিবা নেক্সট দে সিপ দ্য ষ্ট্ৰিমিং হট লিকুইড এডখত ষ্ট্ৰিমিং হট লিকুইডটো অকণ কনফিউজিং হয় ষ্টিমিং মানে হৈ গ'ল ধোঁৱা ওলাই থকা ভাপ বাষ্প ওলাই থকা বা ভাপ ওলাই থকা হট লিকুইড মানে গৰম লিকুইড সো বেসিক্যালি এই ষ্ট্ৰিমিং হট লিকুইডটো বুলি কৈছে যে হেতুক চাহ কথা কৈছে টি কথা কৈছে সো এটো সদায় মনত ৰাখিবা বাই চান্স কেতিয়াবা MCQত ঘূৰাই পকাই তোমালোকক কোৱেশ্চন সুধি দিব পাৰে যে ষ্টিমিং হট লিকুইড মানে কি সো হেতু হৈ গ'ল টি Next, almost everyone in their compartment was drinking tea too. আৰু তেওঁলোক যোনটো কম্পাৰ্টমেণ্টত আছিলে ট্ৰেইনৰ আহিছিলে সেই কম্পাৰ্টমেণ্টৰ গোটেই মানুহখিনিয়ে তেতিয়া চাহ খাই আছিলে Do you know that over 80 crore cups of tea are drunk every day throughout the world? Rajbir said. আৰু তেতিয়াই ৰাজবীৰে প্ৰাঞ্জলক ক'লে যে তুমি জানানে যে গোটেই ৱৰ্ল্ডত over 80 crore কাপছতকেও বেছি চাহ এদিনত খোৱা হয় সো এটো কোৱেশ্চন তোমালোকৰ MCQটো আহিব পাৰে শৰ্ট কোৱেশ্চনটো আহিব পাৰে যে গোটেই ৱৰ্ল্ডত কিমান কাপ টি খোৱা হয় সো over 80 crore এটো মনত ৰাখিবা over 80 crore 80 কোটিতকেও বেছি কাপ চাহ দিনটোত খোৱা হয় হে exclaimed Pranjal tea really is very popular আৰু তেতিয়াই ৰাজবীৰৰ কথাটো শুনি প্ৰাঞ্জলে হে বুলি এক্সক্লেইম কৰিলে যে টি হসাকৈ বহুত পপুলাৰ সো ইয়াৰ পৰা MCQ অহাৰ চান্স আছে ভেন্ডৰৰ তোমালোকৰ মিনিংটো আহিব পাৰে তাৰ পিছত গিভ আস 2 কাপস কোনে কৈছিলে নেক্সট ষ্টিমিং হট লিকুইড মানে কি আৰু গোটেই ৱৰ্ল্ডত এদিনত কিমান চাহ খোৱা হয় কিমান কাপ চাহ খোৱা হয় সো হেতুৱে সুধিব পাৰে MCQ নেক্সট পেৰাগ্ৰাফলৈ যাওঁ দ্য ট্ৰেইন পুলড আউট অফ দ্য ষ্টেচন প্ৰাঞ্জল বাৰিড হিজ নোজ ইন হিজ ডিটেক্টিভ বুক এগেইন আৰু ষ্টেচনৰ পৰা ট্ৰেইনখন আকৌ ৰাওনা হ'ল যলৈ গৈ আছিলে আৰু তাৰ পিছত প্ৰাঞ্জলে বাৰিড হিজ নোজ ইন হিজ ডিটেক্টিভ বুক এগেইন সো প্ৰাঞ্জলে বেসিক্যালি এখন ডিটেক্টিভ বুক পঢ়ি আহিছিলে সো ট্ৰেইন ষ্টেচনৰ ৰখাৰ পিছত যেতিয়া আকৌ ট্ৰেইন ষ্টাৰ্ট হ'ল তেতিয়া সি আকৌ সেই বুকখন পঢ়িবলৈ ল'লে Rajbir too was an ardent fan of detective stories, but at the moment he was keener on looking at the beautiful scenery. যদিও ৰাজবীৰে ডিটেক্টিভ বুক ভাল পায় তথাপিও এতিয়া সি সেইখন পঢ়াৰ প্ৰতি তাৰ ইণ্টাৰেষ্টটো নাই সি ট্ৰেইনৰ বাহিৰৰ যোনবিলাক বিউটিফুল চিনেৰী আছিলে সেইখিনিতহে বেছি সি চাই ভাল পাইছে সো ইয়াৰ পৰা তোমালোকক কোৱেশ্চন সুধিব পাৰে যে ডিটেক্টিভ বুক পঢ়াৰ ইণ্টাৰেষ্ট কাৰ আছিলে বা ট্ৰেইনত কোনে ডিটেক্টিভ বুক পঢ়ি আছিলে তো হেতু হৈ যাব প্ৰাঞ্জল এতিয়া ৰাজবীৰে দেখা সিনটোৰ ডেসক্ৰিপশন এটা দিব এই দুটা পেৰাগ্ৰাফ তোমালোকে 3 মাৰ্কছৰ কাৰণে ইম্পৰ্টেন্ট হিচাপে মাৰ্ক কৰি থব পাৰা এটো ডেসক্ৰিপশন দিবলৈ আহিব পাৰে যে ৰাজবীৰে ট্ৰেইনৰ জাৰ্নিটো দেখা গোটেই ভিউটো বা গোটেই সাইটটোক এক্সপ্লেইন কৰিবলৈ তোমালোকক আহিব পাৰে সো ইয়াতে কি কৈছে এটো চাম আমি এতিয়া ইট ওয়াজ গ্ৰীন এভৰিৱেৰ ৰাজবীৰ had never seen so much greenery before এটো সব গোটেই চাৰিওফালে হেউজিয়া হৈছিলে আৰু ৰাজবীৰে মানে ইমান গ্ৰীন আজিলৈকে দেখা নাই কেতিয়াও দেন দ্য সফট গ্ৰীন পেৰি ফিল্ডছ গেভ ৱে টু টি বুশেছ আৰু লাহে লাহে ধাননি পথাৰ পাৰ হৈ হেতি চাহ বাগান দেখিবলৈ ল'লে মানে ৰাজবীৰে দেখিবলৈ ল'লে
It was a magnificent view. এতিয়া তোমালোকক মেগনিফিচেণ্টৰ মিনিংটো হৈ গ'ল, মেগনিফিচেণ্টৰ মিনিং হৈ গ'ল এক্সট্ৰিমলি ইম্প্ৰেছিভ আৰু এট্ৰেক্টিভ, বহুত দেখিবলৈ ধুনীয়া আৰু আকৰ্ষণীয়। Against the backdrop of densely wooded hills, a sea of tea-bushes stretched as far as the eye could see. আৰু এখন ডেন্সিলি মানে ঘন মানে হিল, ঘন ডেন্সিলি উডেড হিলছৰ পিছপিনে টি বুশেছৰ এখন সাগৰ দেখিবলৈ পোৱা গৈছে, যিমান দূৰ চকু দি দেখা যায়। মানে টি বুশেছ মানে টি বাগানৰ, টি চাহপাতৰ মানে গছৰ পূৰা একদম সাগৰ দেখিবলৈ পোৱা গৈছে, যিমান দূৰলৈকে চকুটো যায়। Dwarfing the tiny tea plants were tall, sturdy shade trees, and amidst the orderly rows of bushes, busily moved doll-like figures. আৰু গোটেই চাহ গছবিলাক ইমানেই এটা লেভেলত কাটি থোৱা আছিলে, ইমান সৰু দেখিবলৈও সৰু সৰু লাগিছিলে, আৰু ইমানেই মানে এটা লেভেলত কাটি থোৱা আছিলে যে গোটেইখিনি দেখিবলৈ ডল-লাইক ফিগাৰ্ছৰ লিখীয়া লাগিছিলে, মানে পুতলা সজাই থোৱা লিখীয়া লাগিছিলে। ইমানেই ধুনীয়াকৈ মানে মেইনটেইন কৰি থোৱা আছিলে, ইমানেই ধুনীয়াকৈ গছবিলাক কাটি থোৱা হৈছিলে একদম এটা ধুনীয়া লেভেলত। চ' দিছ ৱাজ দ্য বেচিকেলি চিন যোনটো ৰাজবীৰে দেখিছিলে তাৰ ট্ৰেইন জাৰ্ণিটোত আছামলৈ আহি পিনি। চ' এইটো মনত ৰাখিবা। এই দুটা পেৰেগ্ৰাফ তোমালোকৰ 3 মাৰ্কছৰ কাৰণে সুধিব পাৰে। যদি লং আনচাৰ আহে তেন্তে 3 মাৰ্কছ সুধিব, আৰু যদি শ্বৰ্ট আনচাৰ আহে তেন্তে 2 মাৰ্কছৰ কাৰণেও সুধিব। নেক্সট পেৰেগ্ৰাফলৈ যাওঁ। ইন দ্য ডিষ্টেঞ্চ অফ এন আগলি বিল্ডিং উইথ স্ম'ক বিল'য়িং আউট অফ টল চিমনিজ। আৰু অলপ দূৰ যোৱাৰ পিছতে সি এটা বিল্ডিং দেখিলে, মানে ইণ্ডাষ্ট্ৰি টাইপৰ হ'ব, য'ৰ চিমনিয়েদি মানে স্ম'ক বাহিৰলৈ ওলাই আছে, আৰু সেইটো কাৰণে সি আগলি বিল্ডিং বুলি ৰিপ্ৰেজেণ্ট কৰিছে। মানে ইমান ধুনীয়া ধাননি পথাৰ, তাৰপিছত ইমান ধুনীয়াকৈ নিটলি প্ৰ'ন কৰি থোৱা এটা চাহ বাগানৰ ইমান ধুনীয়া এটা ভিউ দেখাৰ পিছত যেতিয়া কোলা ধোঁৱা উলিয়াই থকা এটা চিমনিৰ আগলি বিল্ডিং এটা দেখিব, চ' অবভিয়াছলি সেইটোতো দেখিবলৈ ভাল নহ'ব, চ' সেইটো কাৰণে ইয়াত আগলি বুলি ৰিপ্ৰেজেণ্ট কৰিছে। নেক্সট, হেই এ টি গাৰ্ডেন, ৰাজবীৰ ক্ৰাইড এক্সাইটেডলি। আৰু তাৰপিছতে এখন টি গাৰ্ডেন দেখিলে সিহঁতি, তাতে সেইটো দেখিয়ে মানে ৰাজবীৰে অকণ এক্সাইটেড হৈ গ'ল আৰু সি চিঞৰি দিলে। তেতিয়া প্ৰাঞ্জলে যিহেতু মানে ইয়াতে জন্ম হৈছিলে, হু হেড বিন বৰ্ণ এণ্ড ব্ৰট আপ অন এ প্লাণ্টেশ্যন, ডিড নট শ্বেয়াৰ ৰাজবীৰ এক্সাইটমেণ্ট। আৰু যেতিয়া ৰাজবীৰে এক্সাইটমেণ্ট দেখালে যে এখন টি গাৰ্ডেন দেখিছোঁ বুলি, প্ৰাঞ্জলে ইমান ইণ্টাৰেষ্ট নিদিলে তাৰ ফালে, কাৰণ সি অসমতে জন্ম যিহেতু, চ' সৰুৰ পৰা এইবিলাক দেখিয়ে আহিছে, চ' সি ইমান গুৰুত্ব নিদিলে। অ' দিছ ইজ টি কাণ্ট্ৰি নাও, হি ছেইড, আছাম has the largest concentration of plantation in the world. তেতিয়া ৰাজবীৰে ক'লে যে এখন চাহৰ দেশ, চাহ বাগানৰ দেশ, আৰু অসমতে মানে লাৰ্জেষ্ট কনচেনট্ৰেশ্যন অফ প্লাণ্টেশ্যন, চাহ গছৰ উৎপাদন অসমতেই, গোটেই ৱৰ্ল্ডত বেছিকৈ হয় অসমতে চাহ গছৰ খেতি। চ' তোমালোকক MCQ সুধিব পাৰে যে ৱৰ্ল্ডৰ লাৰ্জেষ্ট কনচেনট্ৰেশ্যন অফ প্লাণ্টেশ্যন অফ টি ইজ ইন হুইচ ষ্টেট, আৰু কোনখন ষ্টেটে ৱৰ্ল্ডৰ লাৰ্জেষ্ট কনচেনট্ৰেশ্যন অফ প্লাণ্টেশ্যন কৰে টিৰ, চ' সেইটো হৈ যাব আছাম। আৰু সেইটো কথা অৱশ্যে নপঢ়িলেও হৈ যায়, কাৰণ আমি জানোৱেই ন অসম মানে লাৰ্জেষ্ট প্ৰডিউচাৰ হয় চাহৰ গোটেই ৱৰ্ল্ডৰ ভিতৰত। চ' এইটো কথা মনত ৰাখিবা, এইটো MCQ সুধিব পাৰে। যদি বুকৰ ভিতৰৰ পৰা কুৱেশ্যন দিয়ে তেন্তে এইটো সুধিব পাৰে। নেক্সট, I have been reading as much as I could about tea, Rajbir said. No one really knows who discovered tea, but there are many legends. আৰু এতিয়া ৰাজবীৰে প্ৰাঞ্জলক ক'বলৈ লাহে লাহে আৰম্ভ কৰে যে মই যিমান পাৰোঁ সিমান টিৰ বিষয়ে পঢ়িবলৈ চেষ্টা কৰিছোঁ। I have been reading as much as I could about tea, Rajbir said. No one really knows who discovered tea. কোনো নাজানে যে টি ৰিয়েলিকৈ আৱিষ্কাৰ কেনেকৈ হৈছিলে, কিন্তু দেয়াৰ আৰ মেনি লিজেণ্ড। এতিয়া ইয়াত লিজেণ্ড মানে হৈছে পুৰণা ষ্টৰী বা সাধু কথা, যোনটো সঁচা হ'বও পাৰে বা নহ'বও পাৰে। চ' ইয়াতে কোনকেইটা লিজেণ্ডৰ কথা কৈছে সেইকেইটা আমি চাম। আৰু ইয়াতে তোমালোকক সুধিব পাৰে যে হাউ মেনি লিজেণ্ডছ আৰ দেয়াৰ এবাউট টি। চ' ইয়াতে যিহেতু দুটা মেনশ্যন আছে, চ' প্ৰায়বিলাক ষ্টুডেণ্টে এটা কনফিউজনত থাকে বা মিষ্টেক কৰি দিয়ে এক্সামত, যে দুটা লিজেণ্ডৰ কথা কৈছে, যে অপশ্যনত তোমালোকক দি দিলে 2 লিজেণ্ড, 3 লিজেণ্ড, মেনি লিজেণ্ড, 4 লিজেণ্ড। চ' প্ৰায়বিলাক ষ্টুডেণ্টে ভুল কৰা দেখা যায় যে দুটা লিজেণ্ডত তেওঁলোকে MCQ টিক মাৰি আহে, কিন্তু দুটা লিজেণ্ড নহয়, মেনি লিজেণ্ড আছে। বহুতকেইটা লিজেণ্ড আছিলে, ষ্টৰী আছিলে, কিন্তু তাৰে ভিতৰত অকল ৰাজবীৰে ইয়াত দুটা মেনশ্যন কৰিছে। চ' বুকত দুটা মেনশ্যন কৰিছে, কিন্তু এনেই ঢেৰ আছে, চ' এইটোত কনফিউজ নহ'ব। নেক্সট কৈছে হোৱাট লিজেণ্ড। তেতিয়া প্ৰাঞ্জলে
সুধিলে হোৱাট কি লিজেণ্ডৰ কথা কৈছা তেতিয়া ৰাজবীৰে আকৌ ক'ব ধৰিলে ৱেল দেয়াৰ্ছ দ্য ওৱান এবাউট দ্য চাইনিজ এম্পেয়াৰ হু অলৱেজ বইল্ড ৱাটাৰ বিফ'ৰ ড্ৰিংকিং ইট ওৱান ডে এ ফিউ লিভছ অফ দ্য টুইগছ বাৰ্নিং আণ্ডাৰ দ্য পইণ্ট ফেল ইন টু দ্য ৱাটাৰ গিভিং ইট এ ডিলিচিয়াছ ফ্লেভাৰ ইট ইজ ছেইড ডেট দে ৱেৰ টি লিভছ চ' ইয়াতে তোমালোকক চাইনিজ লিজেণ্ডটো তোমালোকক শ্বৰ্ট আনচাৰ বা লং আনচাৰত সুধিব পাৰে লগতে ইণ্ডিয়ান লিজেণ্ডটোও সুধিব চ' কেতিয়াবা দুটাই সুধিব পাৰে কেতিয়াবা 2 মাৰ্কছৰ কাৰণে এটাও সুধি দিব পাৰে চ' এইটো এজ ইট ইজ মনত থৈ দিবা বা ধুনীয়াকৈ নোট এটা বনাই মনত থৈ দিবা চ' ইয়াতে কি কৈছে যে এজন চাইনিজ এম্পেয়াৰ আছিলে তেওঁ কি কৰিছিলে সদায় মানে পানী খোৱাৰ আগত সেইখিনিক উতলাই খাইছিলে বইল কৰি খাইছিলে চ' এদিন কি হ'ল যে এ ফিউ লিভছ অফ দ্য টুইগছ বাৰ্নিং আণ্ডাৰ দ্য পইণ্ট খৰি জ্বলাই আছিলে যে সেই খৰিডালত যোনবিলাক পটটোৰ তলত জ্বলাই থকা কিছুমান খৰিৰ পৰা যোনবিলাক টুইগছ আছিলে লিভছৰ সেই টুইগছকেইটা বতাহত মানে পটটোত উতলি থকা পানীখিনিৰ পটটোত পৰিলে গিভিং ইট এ ডিলিচিয়াছ ফ্লেভাৰ আৰু যাহাই চাহপাতটো পৰিলে তাৰপিছত সেই পানীখিনিটোৰ কালাৰটো চেঞ্জ হৈ গ'ল যেতিয়া সেই পানীখিনি খালে তেতিয়া তেওঁ এটা টেষ্ট পালে বহুত ধুনীয়া টেষ্ট এটা পালে সেইটোকে কোৱা হয় যে যোনখিনি পাত পৰিছিলে সেইখিনি টি লিভছ ইট ইজ ছেইড ডেট দে ৱেৰ টি লিভছ সেইখিনিয়ে হৈ গ'ল চাহপাত আৰু এনেধৰণে চাহপাতৰ উৎপত্তি হৈছিলে চ' কিমান দূৰ সঁচা কিমান দূৰ মিছা সেইটো আমি ক'ব নোৱাৰোঁ বাট লিজেণ্ড হয় এটা নেক্সট টেল মি আনাডাৰ স্কফড প্ৰাঞ্জল তেতিয়া প্ৰাঞ্জলে আৰু এটা ইণ্টাৰেষ্ট দেখাই ক'লে যে মোক ইটোও কোৱাচোন ইটো কি হয় তাৰপিছত প্ৰাঞ্জলে ইণ্টাৰেষ্ট দেখাই যোনটো আমাৰ ইণ্ডিয়ান লিজেণ্ড হয় সেই লিজেণ্ডটোৰ কথাও ক'বলৈ বিচাৰিছোঁ এই পেৰেগ্ৰাফটো তোমালোকে আণ্ডাৰলাইন কৰি থ'বা ইণ্ডিয়ান লিজেণ্ড বুলি 2 মাৰ্কছ নহ'লে 3 মাৰ্কছৰ কাৰণে দুটা লিখিবলৈ দিব পাৰে চ' আমাৰ ইণ্ডিয়ান লিজেণ্ডটোৱে কি কৈছে উই হেভ এন ইণ্ডিয়ান লিজেণ্ড টু বোধিধৰ্মা এন এনচিয়ান বুদ্ধিষ্ট এচেটিক কাট অফ হিজ আইলিডছ বিকজ he felt sleepy during meditation 10 tea plants grew out of the eyelids the leaves of these plants when put in hot water and drunk vanished sleep so আমাৰ ইণ্ডিয়ান লিজেণ্ডটোৱে কি কৈছে যে বোধিধৰ্মা নামৰ এজন এনচিয়েণ্ট বুদ্ধিষ্ট এচেটিক আছিলে বুদ্ধদেৱৰ এচেটিক মানে ভক্ত আছিলে তেওঁ কি কৰে মেডিটেশ্যন যেতিয়া কৰিবলৈ লয় তেতিয়া তেওঁ শুবলৈ মন যায় টোপনি ধৰে তো তেওঁ কি কৰিলে যোনটো আমাৰ চকুৰ ওপৰত আইলিড থাকে সেই আইলিডখিনি কাটি পেলালে যাতে টোপনি নধৰক আৰু সেই কাটি পেলোৱা আইলিডৰ ভিতৰত 10 জোপা গছ উৎপন্ন হ'ল সেই আইলিডৰ পৰা আৰু সেই গছৰ যেতিয়া পাতটো বইল কৰি পিনি খোৱা হয় তেতিয়া স্লিপিং নাইকিয়া হয় মানে টোপনি নধৰে চ' এইটো এটা ইণ্ডিয়ান লিজেণ্ড হয় কিমান দূৰ সঁচা নাজানো বাট বুকত দিয়া আছে যেতিয়া আমি পঢ়িব লাগিবই চ' দুটা লিজেণ্ড আছে এটা হৈ গ'ল চাইনিজ এটা হৈ গ'ল ইণ্ডিয়ান চাইনিজ লিজেণ্ডটোত কোৱা হৈছে যে চাইনিজ এম্পায়াৰ এজনে সদায় পানী বইল কৰি খাইছিলে আৰু বইল কৰি খাওঁতে এদিন হঠাতে তলত জ্বলি থকা কিছুমান খৰিৰ পৰা যোনবিলাক চাহপাতৰ টুইগছ আছিলে সেইখিনি পটটোত পৰি গ'ল আৰু এটা ডিলিচিয়াছ ফ্লেভাৰ দি দিলে আৰু সেইটো যেতিয়া খালে তেওঁ ফ্লেভাৰটো বহুত ভাল পালে আৰু মানা যায় যে সেই পাতখিনি আছিলে টি লিভছ আৰু ইণ্ডিয়ান লিজেণ্ডৰ মতে যে বোধিধৰ্মা নামৰ এজন এনচিয়েণ্ট বুদ্ধিষ্ট এচেটিক আছিলে যোনে মেডিটেশ্যন কৰোঁতে সদায় টোপনি ধৰে সেইটো কাৰণে তেওঁ আইলিডকেইটা কাটি দিছিলে আৰু 10 জোপা চাহৰ গছ সেই আইলিডৰ পৰা উৎপন্ন হৈছিলে যেতিয়া মাটিত পৰিছিলে আৰু সেয়াই টি যোনটোক আমি বইল কৰি যদি খাওঁ তেতিয়া আমাৰ টোপনি নাইকিয়া হয় চ' দিছ ৱাজ দ্য টু লিজেণ্ড ডেট ইজ মেনশ্যনড অভাৰ হিয়াৰ নেক্সট এতিয়া ৰাজবীৰে টিৰ হিষ্ট্ৰীৰ বিষয়ে ক'ব টি ৱাজ ফাৰ্ষ্ট ড্ৰাংক ইন চাইনা ভেৰি ইম্পৰ্টেণ্ট MCQ টি প্ৰথমত ক'ত খোৱা হৈছিলে প্ৰথম চ' টি ৱাজ ফাৰ্ষ্ট ড্ৰাংক ইন চাইনাত প্ৰথম টি খোৱা হৈছিলে কেতিয়া খোৱা হৈছিলে এজ ফাৰ বেক এজ 2700 BC 2700 BCৰ খোৱা হৈছিলে চাইনাত প্ৰথমবাৰ চাহ চ' এইটো MCQত এই দুটা বস্তু মনত ৰাখিবা ইনফেক্ট ৱৰ্ডছ আছে চাই চিনি আৰু ফ্ৰম চাইনিজ চাই চিনি শব্দবিলাক চাইনিজ শব্দ হয় আৰু তাৰ পৰা আহিছে বুলি কৈছে টি কেম টু ইউৰোপ অনলি ইন দ্য 16th century আৰু 16th centuryতহে টি ইউৰোপত আহিলে আৰু ৱাজ ড্ৰাংক মোৰ এজ মেডিচিন দেন এজ বেভাৰেজ আৰু তাত চাহ কি হিচাপে খোৱা হ'ল মেডিচিন হিচাপে বেছিকৈ খোৱা হ'ল এজ এ বেভাৰেজ চ' টি কেতিয়া ইউৰোপলৈ আহিছিলে সেইটো মনত ৰাখিবা 16th century চাই চিনি এইকেইটা শব্দ চাইনিজ হয় লগতে চাহ প্ৰথম ক'ত খোৱা হৈছিলে চাইনাত কেতিয়া খোৱা হৈছিলে 2700 BC এইকেইটা মনত ৰাখিবা দ্য ট্ৰেইন ক্লেটাৰ্ড ইন টু মেৰিয়ানী জাংচন আৰু ট্ৰেইনখন গৈ পিনি ক'ত ৰখিলেগৈ মেৰিয়ানী জাংচনত ৰখিলে সেইটো মনত ৰাখিবা দ্য বয়জ কালেক্টেড দেয়াৰ লাগেজ এণ্ড পুছ দেয়াৰ ৱে টু দ্য ক্ৰাউডেড প্লেটফৰ্ম আৰু ট্ৰেইনখন ৰখাৰ লগে লগে সিহঁতি লাগেজখিনি নিজৰ ল'লে আৰু ক্ৰাউডেড প্লেটফৰ্ম ভিৰ হৈ থকা প্লেটফৰ্মটোলৈ ওলাই গুচি গ'ল
নেক্সট প্ৰাঞ্জলছ পেৰেণ্টছ ৱেৰ ৱেইটিং ফৰ দেম আৰু তাতে প্ৰাঞ্জলৰ মাক বাপেকে তেহেঁতৰ কাৰণে ৰখি আছিলে ৱেইট কৰি আছিলে যিহেতু ঢেকীয়াবাৰী টি ষ্টেটৰ মেনেজাৰ প্ৰাঞ্জলৰ দেউতাক হয় চ' তেওঁলোক তাৰ পিনে ৰাওনা হ'ল 1 hour later the car veered sharply off the main road they crossed a cattle bridge and entered ঢেকীয়াবাৰী টি ষ্টেট আৰু লাহে লাহে তেওঁলোকে এঘণ্টাৰ পিছত গৈ পিনি পালেগে টি গাৰ্ডেন আৰু তেওঁলোকে কেটেল ব্ৰিজ এখন পাৰ হ'ল কেটেল ব্ৰিজ মানে আগতে যে বাঁহৰ সাঁকোবিলাক বনোৱা হয় চ' তেনেকুৱা সাঁকো এডাল বনোৱা আছে মানে সেইখন পাৰ হৈ টি গাৰ্ডেনখন পায় চ' সেইখন তেওঁলোকে পাৰ হৈ পিনি ঢেকীয়াবাৰী টি ষ্টেট পালেগে এতিয়া ঢেকীয়াবাৰী টি ষ্টেটত ৰাজবীৰে গৈ পিনি কি দেখিলে তাৰো এটা ডেছক্ৰিপশ্যন তোমালোকক সুধিব চ' এইটো পেৰেগ্ৰাফো তোমালোকে 2 to 3 মাৰ্কছৰ কাৰণে ইম্পৰ্টেণ্ট হিচাপে মাৰ্ক কৰি থবা আৰু পঢ়ি থবা ভালকৈ On both sides of the gravel roads were acre upon acre of tea bushes. গোটেই ৰাস্তাটোৰ দুইটা পাৰে acre upon acre tea bushes আছে চাহৰ গছ আছে all neatly prone to the same height আৰু গোটেইখিনি এটা হাইটত কাটি থোৱা আছে সব এটা লেভেলত কাটি থোৱা আছে groups of tea pluckers with bamboo basket on their backs wearing plastic aprons were plucking the newly sprouted leaves আৰু গ্ৰুপছ অফ টি প্লাকাৰ্ছ যোনে চাহপাত তোলে তেওঁলোকে নিজৰ বেকত মানে পিঠি চাইডে এটা বেম্বু বাস্কেট লয় আৰু প্লাষ্টিক এপ্ৰন পিনি চাহপাত তুলি আছে মানে নতুনকৈ স্প্ৰাউটেড লিভছ যোনখিনি কুঁহিপাত বুলি যে কয় গছৰ সেই চাহৰো কুঁহিপাতখিনি ধুনীয়াকৈ ছিঙি আছে চ' এইটোৰ ডেছক্ৰিপশ্যন এটা 2 to 3 মাৰ্কছৰ কাৰণে আহিব পাৰে এইটো যদি পঢ়ি থোৱা তেনে MCQ কাৰণেও তোমালোকে বেলেগকৈ পঢ়িবলৈ নালাগে Pranjal's father slowed down to allow a tractor pulling a trailer load of tea leaves to pass আৰু তেতিয়া ট্ৰেক্টৰ এখনত কি কৰিলে ট্ৰেইলাৰ লোড অফ টি লিভছ টু পাছ যোনখিনি ছিঙি থোৱা পাত আছিলে সেইখিনি ট্ৰেক্টৰত উঠাই যাবলৈ দিয়া হ'ল দিছ ইজ দ্য ছেকেণ্ড ফ্লাছ অৰ স্প্ৰাউটিং পিৰিয়ড ইজণ্ট ইট মিষ্টাৰ বৰুৱা তেতিয়াই ৰাজবীৰে মিষ্টাৰ বৰুৱাক সুধিলে মিষ্টাৰ বৰুৱা হৈ গ'ল প্ৰাঞ্জলৰ দেউতাক চ' প্ৰাঞ্জলৰ দেউতাকক ক'লে যে দিছ ইজ দ্য ছেকেণ্ড ফ্ল'ছ অৰ স্প্ৰাউটিং পিৰিয়ড এইটো 2 নম্বৰ বাৰৰ মানে যোনটো স্প্ৰাউট হয় নতুনকৈ গছৰ পাত ওলাই সেইটো পিৰিয়ড নহয় জানো বুলি মিষ্টাৰ বৰুৱাক সুধিলে মানে গোটেই বছৰটো দুটা টাইমত নতুন কুঁহিপাত ওলাই চ' এইটো ছেকেণ্ড টাইমৰটো নি বুলি সুধিলে ৰাজবীৰ আস্কড ইট লাষ্ট ফ্ৰম মে' টু জুলাই এণ্ড ইল্ড দ্য বেষ্ট টি আৰু এইটো কেতিয়াৰ পৰা কেতিয়ালৈকে হয় মে' টু জুলাই আৰু চবতছে ভাল চাহপাত এইটো টাইমতে ওলায় এইটো পিৰিয়ডতে ওলায় চ' তোমালোকক কুৱেশ্যন সুধিব যে বেষ্ট টাইমটো কেতিয়া হয় টি স্প্ৰাউটিং ছিজন বা ছেকেণ্ড ফ্লাছৰ স্প্ৰাউটিং পিৰিয়ড তোমালোকে MCQ লিখিব লাগিব মে' টু জুলাই আৰু এইটো সময়তে ভাল চাহপাত ওলায় ইউ ছিম টু হেভ ডান ইয়ৰ হোমৱৰ্ক বিফ'ৰ কামিং প্ৰাঞ্জলছ ফাদাৰ ছেইড ইন ছাৰপ্ৰাইজ আৰু তেতিয়া প্ৰাঞ্জল দেউতাকে ছাৰপ্ৰাইজিংলি সুধিলে ইউ ছিম টু হেভ ডান ইয়ৰ হোমৱৰ্ক বিফ'ৰ কামিং তুমি ইয়ালৈ অহাৰ আগতে চব মানে জানি বা শিকি আহিছানি বুলি এনে ছাৰপ্ৰাইজিংলি তাক ক'লে য়েছ মিষ্টাৰ বৰুৱা ৰাজবীৰ এডমিটেড বাট আই হোপ টু লাৰ্ণ মাছ মোৰ ৱাইল আই এম হিয়াৰ হয় মিষ্টাৰ বৰুৱা কিন্তু মই ইয়াত আৰু শিকিম বুলি ভাবোঁ আৰু মই ইয়াত আৰু শিকিবলৈ আছেই চ' দিছ ৱাজ দ্য লেচন টি ফ্ৰম আছাম আই হোপ তোমালোকে বুজি পালা আগতেও পঢ়ি থৈছা চাগে তথাপিও মই গোটেই লেচনটো এবাৰ লাইন বাই লাইন কৈ দিলোঁ যাতে তোমালোকে MCQ আৰু শ্বৰ্ট লং কুৱেশ্যন ক'ৰ পৰা আহে অকণমান আইডিয়া এটা পোৱা ধুনীয়াকৈ লেচনটো পঢ়ি যাবা যদি ভালকৈ বুজি চাই যদি মানে লাইনৰ পৰা কেনেবাকৈ MCQ আহিব পাৰে তেন্তে তোমালোকে এটেম্প কৰিবলৈ পাৰিবা আজিলৈ ইমানে আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ নতুন এটা লেচন লৈ তেতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু এই ছিৰিজটো কেনেকুৱা পাইছা কমেণ্টত জনাবলৈ নাপাহৰিবা আজিলৈ আহোঁ তেন্তে আকৌ লগ পাম ধন্যবাদ